এই মুহূর্তত লৈ আহিছো টপ আসামৰ দৰ্শকসকলৰ বাবে আজিৰ এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। আজিৰ প্ৰথমটো খবৰ হৈছে পুৱাৰে পৰা অহা বৰষুণত প্লাবিত হৈ পৰিছে গুৱাহাটী মহানগৰী। হাতীগাঁৱৰ বিভিন্ন প্ৰান্তত বানে তাণ্ডৱ ৰূপ ধাৰণ কৰিছে। বেলতলাৰো আলিয়ে গলিয়ে বানপানী। লক্ষ্মী নগৰতো বৰষুণৰ ফলত বানৰ সৃষ্টি হৈছে। পুৱাৰে পৰা অহা বৰষুণত গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্ত বানপানীত প্লাবিত হৈ পৰিছে। এই মুহূৰ্তৰ আন এটা খবৰ হৈছে প্ৰচণ্ড ধুমুহাত নাও ডুবি এজন ছাত্ৰীয়ে কৰুণ মৃত্যু সাৱটিব লগা হৈছে। আৰু বিদ্যালয় ছুটিৰ পিছত গৰলৈ উভতাৰ পথতে এই নাও দুৰ্ঘটনাটো সংঘটিত হৈছে। মায়াংগত এই নাও দুৰ্ঘটনাটো সংঘটিত হৈছে। মায়াংগৰ কাউৰীহাৰী প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক হবিবুৰ ৰহমানৰ তৃতীয় কন্যা আছিল কণমানি ছাত্ৰীগৰাকীৰ মৃত্যুক লৈ অঞ্চলজুৰি শোকৰ ছাঁ। আজিৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে উত্তৰ কোৰিয়াৰ শাসক কিম জং উনৰ আজব কাণ্ড। এজন ব্যক্তিৰ বাবে উত্তৰ কোৰিয়াত লকডাউন ঘোষণা কৰা হৈছে। উত্তৰ কোৰিয়াত এজন ব্যক্তিৰ আক্ৰান্ত হৈছে কোভিড সংক্ৰমণত। উত্তৰ কোৰিয়াত ধৰা পৰিছে কোভিডৰ প্ৰথম ঘটনা। ইয়াৰ পিছতে জৰুৰী অৱস্থা ঘোষণা কৰা হৈছে সমগ্ৰ দেশখনত। বৃহস্পতিবাৰে উত্তৰ কোৰিয়াৰ শাসক কিম জং উনে ঘোষণা কৰিছে লকডাউন। উত্তৰ কোৰিয়াত এতিয়ালৈকে দিয়া হোৱা নাই কোভিডৰ কোনো ভেকচিন। কিম জং উনৰ কাণ্ডক লৈ আচম্বিত হৈ পৰিছে বিশ্ববাসী। আজিৰ আন এটা খবৰ হৈছে গুৱাহাটী মহানগৰীত বন্ধ থাকিব পেট্ৰল ডিপুসমূহ। পেট্ৰল বিচাৰি হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰীত। সকলো পেট্ৰল ডিপু বন্ধ থাকিব আজি। নৰ্থ ইষ্ট ইণ্ডিয়া পেট্ৰলিয়াম ডিলাৰ এছ'চিয়েশ্যনৰ এই প্ৰতিবাদ তেল কোম্পানীৰ বঞ্চনাৰ অভিযোগত বন্ধ ৰখা হৈছে পেট্ৰল ডিপুসমূহ। পুৱা 5 বজাৰ পৰা কালি পুৱা 5 বজালৈকে বন্ধ থাকিব পেট্ৰল ডিপুসমূহ। দাবী আৰু তেওঁলোকৰ দাবী নামানিলে 16 মে'ৰ পৰা অনিৰ্দিষ্ট কাললৈ বন্ধ থাকিব পেট্ৰল ডিপুসমূহ। দৰ্শকসকল, আজিলৈ ইমানে। চাই থাকিব টপ আসাম, লগতে ভিডিঅ'টো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।